পূজাৰ খবৰ আমি দেখুৱা যাম তাৰ পূৰ্বে আহিছো অন্যান্য কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ মাজলৈ ৰণক্ষেত্ৰত পৰিণত হল এখন ফুটবলৰ খেলপথাৰ প্ৰচণ্ড মারপিটত লিপ্ত হল সহস্ৰাধিক দৰ্শক ফুটবল খেলপথাৰত হোৱা মারপিট আৰু পৰপিষ্টৰ ঘটনাত প্ৰাণ হেৰুৱালে 127 জন লোকে এই ঘটনাত 180 ৰো অধিক লোক আহত হৈছে ইন্দোনেছিয়াৰ পূব জাভা প্ৰদেশৰ মালাংৰ ষ্টেডিয়ামত ঘটিল এই ঘটনা আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ লাঠি চালনা কৰাৰ লগতে কন্দুৱা গেছ নিক্ষেপ কৰে ঘটনা অনুসৰি আৰেমা এফ চি নামৰ দলটোক পাৰ্চে বায়াই 3-2 গলত প্ৰশ্নকৰ পিছতে ঘটিলে ঘটনা উক্ত খেলখন শেষ হোৱাৰ পিছতে পৰাজিত দলটোৰ সমৰ্থকসকলে উন্মাদ হৈ বিপৰীত পক্ষৰ সমৰ্থকসকলক মাৰপিট কৰে আৰু তাৰ পিছত এই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় খেলপথাৰখনত য'ত 127 জন লোকৰ মৃত্যু হৈছে পৰপৃষ্ঠত এই ঘটনাত 180 দৰ্শক ইতিমধ্যে আহত হৈছে ইন্দোনেছিয়াৰ পূব জাভা প্ৰদেশত সংঘটিত হৈছে এই ঘটনাটি ৰণক্ষেত্ৰত হঠাতে পৰিণত হ'ল এখন ফুটবলৰ খেলপথাৰ মাৰপিট বৰপিষ্টৰ ঘটনাত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে 127 জন লোকৰ মৃত্যু হৈছে ইন্দোনেছিয়া পূজাৰ প্ৰদেশত ঘটিলে অঘটন আৰু পুনৰ দৃশ্য দেখুৱাইছো কেনেধৰণৰ ঘটনা সকলোৱে খেল চাবলৈ তাৰ পিছতে হঠাতে ৰণক্ষেত্ৰত পৰিণত হ'ল এই ফুটবলৰ খেলপথাৰখন প্ৰচণ্ড মাৰপিটত সহস্ৰাধিক দৰ্শক ইতিমধ্যে লিপ্ত হ'ল যি ঘটনাত আচলতে প্ৰশাসনেও হাত দাঙিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় পৰৱৰ্তী সময়ত কন্দুৱা গেছ নিক্ষেপ কৰা কৰি দৰ্শকক ক্ষান্ত কৰিব বিচৰা হৈছিল যদিও হাজাৰ হাজাৰ দৰ্শক এনেদৰে ফুটবলৰ খেলপথাৰলৈ ওলাই আহে মাৰপিট কৰে প্ৰতিপক্ষক যিহেতু এখন ফুটবল খেল আছিল য'ত ইন্দোনেছিয়াৰ পূব জাভা প্ৰদেশৰ মালাংৰ ষ্টেডিয়ামত সংঘটিত হৈছিলে ঘটনাটি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে পৰৱৰ্তী সময়ত লাঠি চালনা কৰে কন্দুৱা গেছ নিক্ষেপ কৰিবলগীয়া হয় ঘটনা অনুসৰি আৰেমা এফ চি নামৰ দলটোক পাৰ্চে বায়াই 3-2 গ'লৰ পৰাস্ত কৰাৰ পিছতেই ঘটিলে ঘটনা উক্ত খেলখন শেষ হোৱাৰ পিছতে পৰাজিত দলটোৰ সমৰ্থকে উন্মাদ হৈ বিপৰীত পক্ষৰ সমৰ্থকৰ দলটোক মাৰপিট কৰে আৰু তাৰ পিছতে সৃষ্টি হ'ল এই অপ্ৰীতিকৰ পৰিস্থিতি খেলপথাৰখনত এই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় প্ৰচণ্ড মাৰপিটত 127 জন দৰ্শকৰ মৃত্যু হৈছে আৰু 180 অধিক দৰ্শক আহত হৈছে আহতসকলক ততাতৈয়াকৈ স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰা হৈছে চিকিৎসালয়তো দেখিবলৈ পোৱা গৈছে যে হোৱা ধোৱা পৰিস্থিতি বিৰাজ কৰিছে অগ্নিসংযোগ কৰিছে ক্ষুব্ধ দৰ্শকে পৰৱৰ্তী সময়ছোৱাত আৰু তাৰপিছতেই প্ৰশাসনৰ তৰফৰ পৰা লাঠি চালনা কৰা হয় কন্দুৱা গেছ নিক্ষেপ কৰাৰ পিছতে পৰিস্থিতি শান্ত কৰিবলৈ চেষ্টা কৰা হয় যদিও হঠাতে এনেদৰে খেলপথাৰত উন্মাদ জনতাৰ এই প্ৰতিপক্ষক আক্ৰমণৰ ঘটনাই আচলতে চাঞ্চল্যৰ সৃষ্টি কৰিছে ইন্দোনেছিয়াৰ পূব জাভা প্ৰদেশত পৰাজিত দলৰ সমৰ্থকে সংঘটিত কৰিছে এই ভয়ংকৰ কাণ্ড যি ঘটনাত ইতিমধ্যে পৰপিষ্ট হ'ল হাজাৰ হাজাৰ দৰ্শক আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে 127 জনকৈ দৰ্শক ইতিমধ্যে দৰ্শকৰ মৃত্যু হৈছে দৰ্শকক আহত লোকক ভৰ্তি কৰা হৈছে ৰণক্ষেত্ৰত পৰিণত হ'ল হঠাতে এখন ফুটবল খেলপথাৰ ইন্দোনেছিয়াৰ ঘটনা